এফালে বনৰীয়া হাতীৰ উপদ্ৰৱ, আনফালে খুৰপোকৰ উপদ্ৰৱত ত্ৰস্তমান হৈছে শোণিতপুৰৰ মিছামাৰীৰ কৃষক ৰাইজে। সোণাইৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যৰ দাঁতিকাষৰীয়া অঞ্চলৰ কৃষক ৰাইজে এতিয়া হাতীৰ উপদ্ৰৱৰ বাবে দিক বিদিক হেৰুৱাইছে, কাৰণ তেওঁলোকে এতিয়া কেঁচা ধানকে কাটিব লগা হৈছে। আঘোণৰ পথাৰত এতিয়া ততাতৈয়াকে এই অঞ্চলটোৰ কৃষক ৰাইজে খুনগুটি চপোৱাত ব্যস্ত হৈ পৰিছে। কোনোমতে তেওঁলোকৰ ধান চপোৱাই ঘৰত লৈ যোৱাৰ কাৰণে এতিয়া তেওঁলোক ব্যস্ত হৈ পৰিছে। এফালে হাতীৰ উপদ্ৰৱ, আনফালে খুৰপোকে বিনষ্ট কৰিছে মিছামাৰীৰ কৃষক ৰাইজৰ ধান খেতি। আৰু আমি পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম। এয়া হৈছে মিছামাৰীৰ যি দীঘলজুলি গাঁৱৰ পৰিৱেশ, সোণাইৰূপাই যি বন্যপ্ৰাণী অভয়াৰণ্য আছে, এই অভয়াৰণ্যৰ দাঁতিকাষৰীয়া অঞ্চলটোৰ এইসকল কৃষক ৰাইজ এতিয়া এনেধৰণে সোণগুটি চপোৱাত ব্যস্ত হৈ পৰিছে। নিশা হ'লে তেওঁলোকে হাতীৰ বাবে পহৰা দিব লগা হয়। এই ধান খেতিত তেওঁলোকে টঙিঘৰ সাজি ইয়াৰ কাষতে তেওঁলোকে বনৰীয়া হাতীৰ বাবে পহৰা দি আহিছে। এই ধান খেতিত একপিনে খুৰপোকৰ উপদ্ৰৱ, আনফালে যি বনৰীয়া হাতী, জাক জাক হাতী আহি বিনষ্ট কৰিছে তেওঁলোকৰ ধান খেতি, সেয়ে এতিয়া তেওঁলোকে ততাতৈয়াকৈ এইসমূহ ধান তেওঁলোকে চপোৱাত ব্যস্ত হৈ পৰিছে। এইসকল কৃষক ৰাইজ তেওঁলোকে এক প্ৰকাৰে দিক বিদিক হেৰুৱাইছে। আমি কথা পাতিম তেওঁলোকৰ সৈতে। কি নাম আপোনাৰ? ৰাজেন মালী হৈছে। ৰাজেন মালী, ধানটো কাটি আছে? ধান কাটি আছে যে ৰাতি হাতীৰ দিগদাৰ, সদায় টুঙিত থাকিব লাগিব, আকৌ এই পোক চোক লাগি গৈছে, পূৰা পোকে ধান কাটি আছে, সেইকাৰণে ৰাতি টুঙি ঘৰত থাকে। হয়, ৰাতি টুঙি ঘৰত থাকোঁ। দল বান্ধো মানে এনেকৈ তিনিজন চাৰিজন এনেকুৱা কৰি থাকোঁ এটা টুঙত, সেইকাৰণে সেইকাৰণে মানে ধুমাধুম কাটি আছোঁ। কেঁচা ধানকে উপায় নাই আৰু। হয়তো হাতী এইটো জংঘলৰ পৰা, জংঘলৰ পৰা ওলাই আকৌ আহে, ক'ব টাইম নাপায়। আমি পূৰা জাক আহে, এশ ডেৰশ এনেকুৱা হাতী অকল কৰি আহে, দুইটা আহে, কেতিয়াবা তিনিটা আহে, সেই নিচিনা খবৰ টাইম নাই, নুখুৱে। আকৌ পোকে পোকে পূৰা ধান কাটি আছে, সেইটো চিন্তা। এইকাৰণে মানে কেঁচা তেঁচা ধান পূৰা কাটি আছোঁ আমি। হয়, চপাই ঘৰত লৈ যাব লাগিব, সেইকাৰণে। হয়, মই সেই দৃশ্যাংশ দেখুৱাম। এইসমূহ চাওক, ধান ধান কেঁচা ধান, কিন্তু এই ধান তেওঁলোকে কাটিব লগা হৈছে একমাত্ৰ পোকৰ উপদ্ৰৱৰ বাবে আৰু বনৰীয়া হাতীৰ বাবে। কাৰণ নিশা হ'লে তেওঁলোকে উজাগৰি নিশা তেওঁলোকে কটাব লগা হয় হাতীৰ উপদ্ৰৱৰ বাবে, হাতীৰ বাবে তেওঁলোকে পহৰা দিয়ে এইসমূহ ধান খেতিত। টঙিঘৰ সাজি তেওঁলোকে ইয়াতে উজাগৰি নিশা তেওঁলোকে পাৰ কৰে, পহৰা দিয়ে হাতীৰ বাবে। সমগ্ৰ যি পথাৰ, এই পথাৰৰ পৰিৱেশ মোৰ কেমেৰা সঁজুলি দৃশ্য দেখাইছে। এতিয়া এই পথাৰটোতেই কৃষক ৰাইজ এতিয়া ব্যস্ত হৈ পৰিছে, ততাতৈয়াকৈ তেওঁলোকে সোণগুটি চপোৱাত ব্যস্ত হৈ পৰিছে। আঘোণৰ পথাৰত আন এগৰাকী কৃষক আছে। কি নাম আপোনাৰ? ৰামলাল মালী। ধান কাটি আছে? ধান কাটি আছে, ধান পোকে খাই আছে, আকৌ হাতী ডেইলি আহি থাকে, দুইটা তিনিটা একশ ডেৰশ এনেকুৱা আহি থাকে। হয় হয়, ৰাতি টুংখিত থাকিব লাগে টুঙি ঘৰত, ৰাতি পহৰা দিয়ে। হয়, পহৰা দিওঁ, এটা টুঙত পাঁচজন ছয়জন তিনিজন এনেকুৱা থাকোঁ। তেতিয়া হাতী আহিলে চব টুঙৰ মানুহ গোট খাই যাওঁ, হাতী খেদোঁ। ক'ত এজন খুলে, এজন দুইজন খুলে, এজন বহি থাকিব লাগিব টুঙত, হাতী আহিলে সি যোগাব আৰু, আৰু সি খুলে আমি আকৌ উঠিম, এনেকুৱাই ৰাতিপুৱাই দিওঁ আৰু। দিনত হ'লে ধান কাটিব লাগে, ৰাতিও খোৱা নহয়, এনেকুৱা অৱস্থা। হয়, এনেধৰণে আচলতে নিশা তেওঁলোকে হুজাগৰি পাৰ কৰিব লাগে, কাৰণ হাতীৰ উপদ্ৰৱ, তেওঁলোকে পথাৰত এনেকুৱা পহৰা দি আছে। নিশা তেওঁলোকে এই ধান খেতিত তেওঁলোকে পহৰা দিয়ে, আৰু দিনৰ ভাগত এনেধৰণে তেওঁলোকে সোণগুটি চপোৱাত ব্যস্ত হৈ পৰিছে। আঘোণৰ পথাৰত এই অঞ্চলটোৰ কৃষকসকলৰ এতিয়া এনেধৰণে ব্যস্ততা, কোনোমতে সোণগুটি চপোৱাই ঘৰত লৈ যোৱাৰ বাবে তেওঁলোকে এনেধৰণে ততাতৈয়াকৈ এই ধান চপোৱাত ব্যস্ত হৈ পৰিছে। নিশা হ'লেই তেওঁলোকে এই পথাৰত পহৰা দিয়ে, আৰু দিনত এনেধৰণে ধান চপোৱাত ব্যস্ত হৈ পৰিছে শোণিতপুৰৰ মিছামাৰীৰ দীঘলজুলিৰ এই অঞ্চলটোৰ কৃষক ৰাইজ।